মই ইয়াৰ আগতো কৈছোঁ যে বিজেপিৰ যিটো ন্যায় যাত্ৰা তাত মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি দিলীপ শইকীয়াৰ পৰা আৰম্ভ কৰি প্ৰত্যেকগৰাকী মন্ত্ৰী সাংসদ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰীলৈকে অংশগ্ৰহণ কৰি যিবিলাক কথা কৈছে এতিয়া আৰু মই ভাবোঁ যে ন্যায় যাত্ৰা কৰিবলৈ বাকী থাকিল এছ আই টি আৰু চি আই ডি এতিয়া তেওঁলোকে ন্যায় যাত্ৰা কৰিবলৈ বাকী আছে তাতকৈ বেলেগ ক'বলগীয়া একো নাই আচৰিত হৈছোঁ মই এইটোৱেই যে পীযুষ হাজৰিকাই জয়ন্ত মল্ল বৰুৱাই বা পবিত্ৰ মাৰ্ঘেৰিতাহঁতে সেই ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰি পেলাই কৈছে যে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ যে জুবিন গাৰ্গে ন্যায় পাবই লাগিব ৱাহ এইটো মই কাণে ঠিকে শুনিছোনে মই নিজকে সুধি চাইছোঁ যেতিয়া মই তেওঁলোকৰ মুখত এনেধৰণৰ বাক্য দেখিছোঁ এইটো কি বাক্য কৈছে তেওঁলোকে চৰকাৰ কোনে চলাইছে চৰকাৰ কাৰ আৰু কাৰ ওচৰত তেওঁলোকে ন্যায় বিচাৰি চৰকাৰৰ ওচৰত সেই দাবী উখাপন কৰিছে এইটোত আৰু সঁচা কথা ক'বলৈ গ'লে মানে বহুৱালীৰো এটা সীমা থকা উচিত মই তেনেকৈয়ে ক'ম আৰু বাৰম্বাৰ এইটো কথা আমি কৈ আহিছোঁ যে জুবিনক লৈও কোনেও ৰাজনীতি কৰিব নালাগে কি বিজেপি কি কংগ্ৰেছ কি অজাপ কি ৰাইজৰ দল কোনো এটা ৰাজনৈতিক দলে আচলতে জুবিনক ৰাজনীতিলৈ টানি আনিব নালাগে আৰু যিসকলে জুবিনক ৰাজনৈতিক বৈতৰণি পাৰ হোৱাৰ আহিলা বুলি ভাবি লৈছে বা আহিলা কৰিব বিচাৰিছে তেওঁলোকে মনত ৰখা উচিত কিন্তু যে জুবিনৰ আত্মাই তেওঁলোকক নিস্তাৰ নিদিব যিজন মানুহে ৰাজনীতিৰ পৰা সদায় নিজক নিলগত ৰাখিছিল পলিটিক্স নকৰিবা বন্ধু বুলি কৈছিল সেই মানুহজনক লৈ পেলাই যিসকলে জঘন্য ৰাজনীতি কৰিব বিচাৰিছে সেই মানুহক জুবিনৰ আত্মাই কেতিয়াও ৰেহাই নিদিয়ে এইটো আপোনালোকে জানি ল'ব কংগ্ৰেছে যদি জুবিনক লৈ ৰাজনীতি কৰিব বিচাৰে অজাপাই যদি বিচাৰে ৰাইজৰ দলে যদি বিচাৰে বা বিজেপিয়ে যদি বিচাৰিছে তেতিয়াহ'লে ইয়াৰ ফল কিন্তু অতি বেয়া হ'ব ভুগিবই মৃত জুবিন জীৱিত জুবিনতকৈ এতিয়া কোটি গুণে শক্তিশালী আৰু বেছি প্ৰভাৱশালী তেওঁলোকে এই কথাটো মনত ৰখা উচিত মই ভাবোঁ